অসম অরুণাচল সীমান্ত তীব্র উত্তেজনা, অসমৰ বন বিভাগের দললৈ লক্ষ্য করে অরুণাচলীৰ গুলি, হাতে হাতে চোকা অস্ত্র লৈ অসমৰ বন বিভাগের লোকলৈ চোঁচা অরুণাচলী দুর্বৃত্তর। লখিমপুর জেলার রামপুরের রঙা সংরক্ষিত বনাঞ্চলত সংঘটিত হয়েছে এই ঘটনা। 2 নং বেলবস্তিত অরুণাচলীয় বন ধ্বংস করা কার্য পরিদর্শন করবলে গৈছিল অসমৰ বন বিভাগের লোক, কোনোমতে পলায়ন করে বন বিভাগের দলটোৱে। ইফালে ঘটনাস্থলীত উপস্থিত হয়েছে লখিমপুরের আরক্ষী অধীক্ষকের লগতে এটা বৃহৎ আরক্ষী দল, ঘটনাস্থলীত উপস্থিত বন বিভাগের শীর্ষক বিষয়া। সদস্যসকলে মানে ইয়াতে নিৰণি কাম কৰি আছিলে, পুলি ভেকেঞ্চি ফিল আপ এইবিলাক কৰি, তাৰপৰা তাতে কাম কৰা ঠাইত গৈ পিনি মানে কি ফটো তুলিছে কাম কৰা মানুহবিলাকক, তাৰপৰা এই অৰুণাচলী দুজন মানুহ আহি, তাৰপৰা আমাৰ জেফেঞ্চি প্ৰেচিডেণ্টে খবৰ দিলে এনে অৰুণাচলৰ মানুহে ফটো তুলিছে কি কাৰণে তুলিছে, তাৰপৰা তেওঁ মানে আহিলে বাউণ্ডাৰীটো চাওঁচোন আমাৰ জেফেঞ্চি বাউণ্ডাৰী এটা আছে এইটো চাবলৈ আহিছে, তেনেকুৱাতে কি হ'ল আমিও তাহাঁতক লগ দিলোঁ চাৰ্ট দিলোঁ, তাৰপৰা আমিও লগত সোমাই গ'লোঁ, তাৰপাছত ইহঁতে মানে জঙ্গল কাটি থকা প্ৰায় 50-60 জন মানুহে আহি আমাক মানে কিয় আহিছ কোনহে এনেকৈ কৰি মানে খেদি আহিলে গোটেইখিনি বন্দুক চন্দুক লৈ, তাৰপাছত আমি বেগ হ'লোঁ আমাৰ নিৰাপত্তাৰ কাঠিৰত আমি মানে বিনা হাতত আহিছোঁ, গতিকে আমি ঘূৰি গৈছোঁ, ঘূৰি যোৱাৰ পাছত আমাক পুনৰ আমি মানে ক'তো হ'ল কিমান কাটিলে কি কৰিলে আমিতো চাব লাগিব ন বাউণ্ডাৰীটো, এইটো চাবলৈ পুনৰ আমি মানে বেলেগ এটা ৰাস্তাদি আহিছোঁ, আগবাঢ়ি চাইছোঁ তাৰমানে এজন মানুহে মানে পূৰা যেনেকৈ মানে আমাৰ মিনিষ্টাৰক মানে বা পাব্লিকক মানুহে চিকিউৰিটি ৰাখে তেনেকৈ ৰখি আছে মানে এজন, তাৰপাছত আমি মানে মনে মনে আহি মানে চাইছোঁ তেনেকৈ আমাক দেখা পাই ফায়াৰিং কৰিছে। লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।